Gogoi, having been nominated a member of the Council of State. Biruthir chem chem dhoni. No, no, please. This will not go on record. Sit down. Sit down, please. Rajyasabhar sangsad rupe shapat grahan Ranjan Gogoi. Faithfully and discharge the duty upon which I am about to enter. Rajyasabhar sadasya hisabe rashtrapatiye praktan mukhya nyayadhish Ranjan Gogoik manonito korar porai obyahoto asil bitorko aru asontusti. Brihospotibare praktan mukhya nyayadhishjone Rajyasabhar sadasya hisabe shapat luar somoyot borhi prokash ghotil sei asontustir. কোনো এজন সদস্যই গোপনীয়তাৰ শপত লোৱাৰ সময়ত সচৰাচৰ নেৰেখা পৰিৱেশ দেখা গ'ল ৰাজ্যসভাত। ৰঞ্জন গগৈয়ে শপত বাক্য পাছ কৰি থকাৰ সময়ত কংগ্ৰেছসহ বিৰোধী সাংসদসকলে দিলে চেম চেম ধ্বনি। A member of the Council of State to swear in the name of God that I will bear true faith and allegiance to the Constitution of India as by law. তার মাজতে রাজ্যসভার সভাপতি এম ভেঙ্কায়া নাইডুয়ে গোপনীয়তার শপথ বাক্য পাঠ করবাই রঞ্জন গগৈ। We know the constitutional position, we know the precedents, we know the powers of the President of India, and we should not do anything in the house. Whatever views you have, you can say outside your views that you are at liberty. স্বাভাৱিকভাৱে শপত গ্ৰহণ অনুষ্ঠানত সৃষ্টি হোৱা এই নজিৰবিহীন ঘটনাক লৈ আক্ৰমণ প্ৰত্যাক্ৰমণত লিপ্ত হৈছে শাসক বিৰোধী শাসক পক্ষৰ মন্তব্য। বিৰোধীৰ এই আচৰণ চূড়ান্ত অপমানজনক। ইয়াৰ বিপৰীতে ৰঞ্জন গগৈক ৰাজ্যসভালৈ মনোনীত কৰাক লৈ বিৰোধীৰ অভিযোগ। এই সংবিধানৰ ওপৰত নজিৰবিহীন আঘাত, এটা প্ৰতিষ্ঠানৰ ওপৰত কালিমা সনা হল। উল্লেখনীয়ভাৱে মাথো কেইমাহমান পূৰ্বে মুখ্য ন্যায়াধীশ পদৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল ৰঞ্জন গগৈয়ে। অৱসৰ গ্ৰহণৰ প্ৰাক্ষণত ৰাম মন্দিৰ, ৰাফাল, NRCকে ধৰি বহুকেইটা গোচৰৰ ঐতিহাসিক ৰায়দান কৰিছিল তেওঁ। সেই ৰঞ্জন গগৈয়ে বৃহস্পতিবাৰে সদস্য হিচাপে শপত ল'বলৈ উপস্থিত হৈছিল ৰাজ্যসভাত। তাৰ পিছতে সৃষ্টি হ'ল এই নাটকীয় পৰিস্থিতি। কংগ্ৰেছে শ্লোগান দি ৰাজ্যসভাৰ মজিয়া উত্তাল কৰাৰ বিপৰীতে বিৰোধী পক্ষই ত্যাগ কৰে সদন। অৱশ্যে এই সমগ্ৰ ঘটনাক লৈ সম্পূৰ্ণ নিৰৱতা অৱলম্বন কৰে ৰঞ্জন গগৈয়ে। ইয়াৰ মাজতে ৰঞ্জন গগৈক ৰাজ্যসভালৈ মনোনীত কৰা সন্দৰ্ভত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মন্তব্য। ৰঞ্জন গগৈৰ দিনত ন্যায়পালিকাৰ ওপৰত আস্থা হেৰুৱাইছে ৰাইজে। পকেটত সোমাই পৰিল, তাতকৈ দুৰ্ভাগ্য কি হ'ব পাৰে? আজি মোদীক নিশ্চয় তেখেতে আটাইতকৈ বেছি সন্তুষ্ট কৰিছে। মোদী যি ধৰণে বিচাৰিছিল সেই ধৰণেৰে ৰায় দিয়াৰ কাৰণে উপহাৰ দিছে। এই উপহাৰৰ ফলত ন্যায়পালিকাৰ ওপৰত যিটো আস্থা আছিল সেই আস্থা কমি গৈছে।